Hey everyone, this is Manuj here. Welcome to my channel once again. So, আজি মই দুটা বস্তু ললো যোনটো আপোনাৰ Sony 50mm Prime and the Boya mic, which I will be showing you right now. So, হেতু চাই লওঁ হক. So, this is the Boya mic যোনটো ললো মই. আপোনাৰ ইয়াৰ প্ৰাইস এনে অৰিজিনাল লেখা আছে 4950, but মই এটো আপোনাৰ Amazonৰ পৰা লৈছো আপোনাৰ 1950. So, 2000 rupees or discount. 2100 rupees of discount. So etu apunar mic to enter and okay. So etu apunar mic dead cat dise logot junto apunar wind noise to cancel kore mane bota junto noise thake etu cancel kore, and this is the mic. Horu hoy but still budget dhunia mic hoy. Logot apunar dise etu camera logot connect koribole edal cable. Then etu apunar shock absorber maybe etu ekoi sake power dekilo. Then this is the cable juntu apunar microphone ma ki boli koy apunar mobile logot connect koribole, and etu pouch dise logot apuni logot loi goribo paisa bhor pai case nai. So this is it. Etu ahe apunar gote box tut be sizzle koriba na janu. Okay, so ekhini apnar box tut. So ita audio call to test kori saw bolo. Eto apuni jonto sound huni ase hetu apnar mic tu nolobo ake. So itia mic tu lagai saw hok. Okay, so this is the voice from the Boya mic. Apnar sound quality maybe najanu moi itia eku huna nai, so kiman difference aise mo najanu. So maybe there are some differences. Ji all kiba ta difference ahibo no mic lagai so obviously ahibo. So ইতি আপোনাৰ মই যোনটো নেক্সট বস্তু যোনটো আছিল মোৰ হেতু হল আপোনাৰ Sony 50mm Prime. সো হেতু আনি আপোনাক দেখাই আছো. সো এইখন হল আপোনাৰ Sony 50mm 1.8 Prime যোনখন আপোনাৰ কষ্ট হয় 19500. মই এখন ৰেইনবো ডিজিটাল গুৱাহাটীৰ পৰা লৈছো. মই গুৱাহাটী গৈছিলো ৰিসেন্টলি, সো তাৰ পৰা লৈ আনিছো. এখন আপোনাৰ ইয়াত আছে OSS which is optical steady shot, আপোনাৰ ষ্টেবিলাইজেশ্যনত হেল্প কৰে. ই মাউন্টৰ কাৰণে হয়. আৰু ভিডিও ৰিজাল্টস আপোনাৰ লগক মই অলপ ভিডিও এইখন দি ৰেকৰ্ড কৰিছিলো, সো তাৰে অলপ দেখাও. সো লেটস গো ফৰ ইট. Okay, so বৰ্তমান এতিয়া মোৰ যোনখন ক্যামেৰা লেন্স লাগিছে that is the 50mm, and আপুনি দেখা পাইছে depth of field. Obviously মই ওৱালৰ পৰা বহুত ওচৰ আছো, still অলপ হলেও depth of field তো পাইছো, আৰু এখন 1.8 আছে বৰ্তমান, আৰু ফটো শাৰ্পনেছ বহুত ধুনীয়া. আপোনালোকে ভিডিওটো দেখিলেই অটো ফোকাসো বহুত ধুনীয়া হয়, অটো ফোকাস ফাষ্ট হয়, আৰু একো নয়েজ নাহে অটো ফোকাসত. সাইলেন্ট অটো ফোকাসত OSS আছে যোনটো আপোনাৰ ষ্টেবিলাইজেশ্যনত হেল্প কৰে. আৰু প্ৰডাক্ট ৰিভিউ নহয়, জাষ্ট মই যোনটো এক্সপেৰিয়েন্স কৰিছো সো তাৰ কথা কৈছো. এণ্ড মোৰ কাৰণে দিছ ইজ এ ভেলু ফৰ মানি. আপোনালোকে যদি Sony ইউজ কৰে দেন 50mm খন ল'ব পাৰে. ইট ইজ এ গুড ইনভেষ্টমেণ্ট. আৰু বৰ্তমান ফটো শাৰ্পনেছৰ কথা ক'লো যেতিয়া মই কেইখনমান কালি ফটো মাৰিছিলোঁ, সো তাৰে ফটো কেইখনমান আপোনালোকক দেখুৱাই দিম. সেইকেইখন চাই লওক আপোনালোকে. বহুত ধুনীয়া শাৰ্পনেছ আছে, শাৰ্পনেছটো মোৰ ধুনীয়া, এণ্ড ভেৰি ছেটিছফাইড উইথ ডেট. সো আজিলৈ ইমানেই. নেক্সট ভিডিও আহিম. সো নেক্সট মই জুগুবেলি গৈ আছো, সো তাৰ এটা ব্লগ বনাম. লখিমপুৰ ষ্টৰী যোনটো মই আপোনালোকক কৈ আছো, এণ্ড ইনষ্টাগ্ৰাম আৰু ফেচবুকত চবতে দি আছিলো. সো সেইটো এটা মই ডকুমেণ্টাৰী কম্পিটিশ্যনৰ কাৰণে ছাবমিট কৰিম. সো কপিৰাইটটো তেহেঁতৰ ওচৰত আহি যাব, অলপ লেট হ'ব সেইটো আপলোড কৰাত, বাট আই উইল ডু ইট as soon as possible, as soon as the documentary competition gets over. So আপোনালোকে যদি মোৰ চেনেল নতুনকৈ আহিছে দেন ছাবস্ক্ৰাইব কৰিব, এণ্ড লাইক এণ্ড শ্বেয়াৰ কৰিব, আৰু কমেণ্ট কৰিব নাপাহৰিব. Okay, so let's see you guys in the next video. Till then, stay tuned. Bye bye.